Biswanathor Mukhargorar Ghiladhari Noid Nau Durghotona Nikhoj Dui Goraki Mohilar Mritodeh Udhar Aji Puwar Bhagot SDRFe Obhijan Cholay Ghotona Stholir Pra Pray 5 Kilometer Durot Udhar Kore Dui Goraki Mohilar Mritodeh Hombare Ghiladhari Noid Nau Durghotonat Sondhanin Hoisil Jyoti Sahu Aru Soragmoni Keot Namor Dui Goraki Mohila Durghotonar Pisote Udhar Kora Hoisil An Chari Goraki Mohila আৰু এছডিআৰএফে আজি পুৱাৰ ভাগত দুইগৰাকী মহিলাৰ মৃতদে উদ্ধাৰ কৰিছে নৈৰ পৰা উদ্ধাৰ কৰা হৈছে দুইগৰাকী মহিলাৰ মৃতদে আগবঢ়াইছে তুখাৰ হাজৰিকাৰ এক ৰিপৰ্ট আচলতে কালি বিয়লিৰ ভাগত বিশ্বনাথৰ মুখৰগৰ জি হকাবহ নাও দুৰ্ঘটনা সংঘটিত হৈছিল সেই নাও দুৰ্ঘটনাত নিখোজ হৈ থকা দুই গৰাকী মহিলাৰ ইতিমধ্যে মৃতদে উদ্ধাৰ হৈছে আৰু উদ্ধাৰকাৰী দলে ইতিমধ্যে মৃতদে দুটা এই স্থানলৈ যি স্থানত দুৰ্ঘটনা সংঘটিত হৈছে সেই স্থানলৈ লৈ আহিছে আৰু মোৰ সহযোগী নিৰ্বাণে ইয়াৰ পৰিবেশ দেখুৱাব ইয়াত আচলতে এক হোকাকুল পৰিবেশ আৰু হ লোক আচলতে এনেধৰণে এই যি স্থানত দুৰ্ঘটনা সংঘটিত হৈছে সেই স্থানলৈ ওলাই আহিছে আৰু নিজৰ যি আপোনজন সেই আপোনজনক হেৰুৱাই আচলতে সকলো এতিয়া শোকত ভাগি পৰিছে আৰু এই দৃশ্য আমি দেখুৱাই আছোঁ ইতিমধ্যে মৃতদেহ আনি পেলাই সেই দুৰ্ঘটনা সংঘটিত হোৱা স্থানত ইতিমধ্যে এছডিআৰএফৰ দলে ইতিমধ্যে সঞ্জাই দিছে প্ৰশাসন আৰু পৰিয়ালৰ লোকক আৰু ইয়াৰ পিছতে আচলতে হয়তো মৰণোত্তৰ পৰীক্ষা হ'ব তাৰপিছতহে আচলতে পৰিয়ালে এই মৃতদেহসমূহ আচলতে সঞ্জি ল'ব পাৰিব আৰু ইয়াৰ দৃশ্য আমি দেখুৱাই আছোঁ মুখৰগড়ৰ পৰা আৰু এই মুহূৰ্তত স্থানীয় ব্যক্তি আছে মই আপোনাৰ কাষলৈ আহিছোঁ এক শোকাবহ দুৰ্ঘটনা সংঘটিত হ'ল আৰু অৱশেষত দুইগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে কি জনাব এই মুহূৰ্তত হয় এইটো বৰ শোকাবহ ঘটনা মৰ্মান্তিক ঘটনা যোৱাকালি প্ৰায় 4টামান বজাত এই বিশ্বনাথ অঞ্চল বিশ্বনাথ জিলাৰ আমাৰ গিলাধাৰী নৈ যি নৈ আছে মুখৰগড়ৰ ঠিক আৰু ইয়াৰ লগত সময় আছে লাইভ আৰু পাইছে বিদায় লোৱাৰ নমস্কাৰ